অশ্বগন্ধা ৰিষ্ট খালে কি কি বেমাৰ ভাল হয় আৰু কি কি উপকাৰ হ'ব আজি মই আপোনালোকক জনাই আছোঁ অশ্বগন্ধা ৰিষ্টৰ বিষয়ে। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। যদি আপোনালোকে এই চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক, বেল আইকন বটনটো টিপি দিয়ক যাতে পৰৱৰ্তী এনেধৰণৰ ন'টিফিকেশ্যনবোৰ অতি সহজত চাব পাৰে। লগতে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব। অশ্বগন্ধা ৰিষ্ট খালে নাৰ্ভৰ বেমাৰসমূহ ভাল হয়, অশ্বগন্ধা ৰিষ্ট খালে বাতৰ বিষ ভাল হয়, অশ্বগন্ধা ৰিষ্ট খালে শাৰীৰিক দুৰ্বলতা দূৰ হয়, অশ্বগন্ধা ৰিষ্ট খালে স্নায়ৱিক দুৰ্বলতা ভাল হয়, অশ্বগন্ধা ৰিষ্ট খালে নিদ্ৰাহীনতা দূৰ হয়, অশ্বগন্ধা ৰিষ্ট খালে ৰতি স্মৃতিশক্তি বাঢ়ে, অশ্বগন্ধা ৰিষ্ট খালে ৰতি শক্তি অৰ্থাৎ ছেক্সুৱেল দুৰ্বলতা দূৰ হয়, অশ্বগন্ধা ৰিষ্ট খালে শৰীৰ সবল আৰু সুস্থ থাকে। অশ্বগন্ধা ৰিষ্ট পেৰালাইচিছ বেমাৰীৰ বাবে উত্তম টনিক। অশ্বগন্ধা ৰিষ্ট ব্যৱহাৰৰ নিয়ম: 4-6 চামুচ ঔষধ সমান পৰিমাণ পানীৰ লগত মিহলাই দিনে দুবাৰকৈ খাব আহাৰৰ পিছত। কম বয়সৰ ক্ষেত্ৰত আধা পৰিমাণ। ঔষধ চলাকালীনত নাখাবলগীয়া খাদ্যসমূহ হ'ল: বেছি মছলাজাতীয় খাদ্য খাব নালাগে, বেছি তেলত ভজা খাদ্য খাব নালাগে, বেছি টেঙা খাব নালাগে, বাকী খাদ্য অৰ্থাৎ ৰাতি বনোৱা খাদ্য পিছদিনা দিনত খাব নালাগে, ৰঙালাও, হাঁহৰ কণী, হাঁহৰ মাংস, ছাগলীৰ মাংস, মাটিমাহৰ দালি, এই খাদ্যসমূহ ঔষধ চলি থকা দিনবোৰত খাব নালাগে। আয়ুৰ্বেদিক ব্যৱহাৰ কৰক, সুস্থ আৰু নিৰোগী থাকক। জয় হিন্দ।